What's up friends, মই Prakash, welcome back to my channel. আজি মই Xiaomi latest fitness band Mi Band 3 unboxing আৰু review কৰিম. আহক দেৰি নকৰি ভিডিওটো চাও. Friends, এইটো হৈছে Mi Band 3 package. পিছৰ পিনে আছে bandডালৰ specifications খিনি. আহক আমি এবাৰ এইটো unboxing কৰো. এইটো হল Mi Band 3 fitness tracker টো এইডাল হৈছে Mi Band 3 soft strap skin friendly হয় এইখন হৈছে user manual Chinese language ত আছে আৰু তলৰ পিনে আছে এইডাল USB চাৰ্জিং কেবল এইবাৰ মই ফিটনেস ট্ৰেকাৰটো ষ্ট্ৰেপ ডালত লগাই দিছো তাৰ আগত এটা ষ্টিকাৰ এটা আছে ফিটনেস ট্ৰেকাৰটোত মই এই ষ্টিকাৰটো উলিয়াই দিছো এইটো এনেকৈ তলৰ পৰা লগাব লাগিব এয়া দেখিব পাৰিছে Mi Band 3 খুবে ধুনিয়া ডিজাইন আপগ্ৰেড দিছে কম্পেয়াৰ টু পুৰণা Mi Band 2 এয়া চাব পাৰিছে পুৰণা Mi Band 2 ডাল স্ক্ৰিনখনো সৰু আছিল আৰু ফ্ল্যাট আছিল ইপিনে চাব পাৰিছে Mi Band 3 স্ক্ৰিনখনো ডাঙৰ দিছে আৰু কাৰ্ভি ডিজাইন দিছে খুব ধুনিয়া ডিজাইন আপগ্ৰেড কৰিছে কম্পেয়াৰ টু পুৰণা Mi Band ডালত কৈ এয়া বেণ্ডাল দেখিব পাৰিছে চাইনিজ ল্যাঙ্গুৱেজত আছে কাৰণ মই এডাল চাইনাৰ পৰা অৰ্ডাৰ কৰিছিলো আহক এবাৰ চাও আমি কেনেকৈ এই চাইনিজ ল্যাঙ্গুৱেজ ভাৰ্সনটো ইংলিশ ল্যাঙ্গুৱেজলৈ চেঞ্জ কৰিব পাৰো এই Mi Band 3 চাইনিজ ভাৰ্সনডাল চাইনিজ ল্যাঙ্গুৱেজৰ পৰা ইংলিশ ভাৰ্সন বনাবলৈ প্ৰসেসটো ভেৰি সিম্পল হয় আপুনি আপোনাৰ স্মাৰ্টফোনত প্লে ষ্টৰৰ পৰা Mi Fit এপটো ডাউনলোড কৰি ল'ব আৰু Mi Fit এপটো ওপেন কৰিব তাৰ পিছত এড ডিভাইসত যাব এড ডিভাইসত গৈ পেলাই বেণ্ড অপশনটোত যাব বেণ্ডাল সার্চ আৰম্ভ হৈ যাব বেণ্ডালত এ দেখিব পাৰিছে বেণ্ডাল ভাইব্ৰেট কৰিছে বেণ্ডাল মই টেপ কৰি দিছো এয়া দেখিব পাৰিছে পেয়াৰিং ষ্টাৰ্ট হৈছে অকমান টাইম লাগিব এইবাৰ দেখিব পাৰিছে আপডেটিং ফাৰ্মৱেৰ মানে আপোনাৰ বেণ্ডালৰ ফাৰ্মৱেৰটো আপডেট হৈ আছে মানে আপোনাৰ সফটৱেৰটো এতিয়া চেঞ্জ হৈ আছে চাইনিজ ভাৰ্সনৰ পৰা ইংলিশ ল্যাঙ্গুৱেজলৈ ইয়া দেখিব পাৰিছে 14% হৈছে 15 হৈছে অকমান টাইম লাগিব Mi Band 3 ডালৰ সেটিংস বোৰ কৰিবৰ কাৰণে আমাক প্ৰয়োজন হ'ব এই Mi Fit এপটো এই Mi Fit এপটোৰ প্ৰথমতে আছে আনলক স্ক্ৰিন অপশনটো এইটো যদি অন থাকে তেতিয়া হলে এই Mi Band 3 ডালৰে আপুনি মোবাইলৰ স্ক্ৰিনখনো আনলক কৰিব পাৰিব
তাৰপিছত আছে ইনকামিং কল এই অপশ্যনটো যদি অন ৰাখে তেতিয়াহ'লে আপোনাৰ মোবাইলত অহা কলবোৰ এই মি বেন 3 ডালত শ্ব' কৰিব নাম্বাৰছবোৰো শ্ব' কৰিব বা যদি কন্টেক্ট সেভ থাকে তেতিয়াহ'লে নামটো মি বেন 3 ডালত শ্ব' কৰিব তাৰপিছত আছে ইভেন্ট ৰিমাইন্ডাৰ অপশ্যনটো যদি এই অপশ্যনটো সেট কৰে তেতিয়াহ'লে আপুনি ৰিমাইন্ডাৰ বিলাকো মি বেন 3 ডালত চাব পাৰিব তাৰপিছত আছে এলাৰ্ম অপশ্যনটো যদি আপুনি এলাৰ্ম দিব খোজে মি বেন 3 ডালতো শ্ব' কৰিব তাৰপিছত আছে এপছ এলাৰ্ট যদি এপছ এলাৰ্ট অপশ্যনটো অন থয় তেতিয়াহ'লে মোবাইলত এপছবোৰত অহা মেছেজবোৰ এই মি বেন 3 ডালত শ্ব' কৰিব তাৰপিছত আছে আইডল এলাৰ্ট অপশ্যনটো যদি এই অপশ্যনটো অন ৰাখে তেতিয়াহ'লে আপুনি যদি 1 ঘণ্টাতকৈ ওপৰত লৰচৰ নকৰাকৈ এটা ঠাইতে শুই আছে বা বহি আছে তেতিয়াহ'লে আপোনাক মি বেন 3 ডালে ভাইব্ৰেট কৰি এলাৰ্ট কৰিব যে আপুনি উঠক আৰু মুভ কৰক তাৰপিছত আছে এই ইনকামিং SMS অপশ্যনটো এইটো অন ৰাখিলে আপোনাৰ মোবাইলত অহা ইনবক্সত অহা মেছেজবোৰ মি বেন 3 ডালত চাব পাৰিব তাৰপিছত আছে ভাইব্ৰেট হোৱেন এলাৰ্ম সাউণ্ডছ এইটো অপশ্যন যদি অন কৰি ৰাখে তেতিয়াহ'লে আপোনাৰ যদি মোবাইলত এলাৰ্ম বাজে তেতিয়াহ'লে মি বেন 3 ডালতো ভাইব্ৰেট হ'ব নেক্সট হল গোল নটিফিকেশন যদি কিবা গোল ৰিচ কৰে তেতিয়াহ'লে মি বেন 3 ডালত এই গোলবোৰৰ নটিফিকেশন শ্ব' কৰিব তাৰপিছত আছে ডু নট ডিস্টাৰ্ব অপশ্যনটো যদি অন ৰাখে তেতিয়াহ'লে আপোনাৰ মি বেন 3 ডালত কোনো ধৰণৰ নটিফিকেশন নাযাব এই মি ফিট এপটো কেৱল এই সেটিংছবোৰ কৰাৰ কাৰণে নহয় ইয়াত আমি গোটেইবোৰ মি বেন 3 ডালৰ ডাটাবোৰ ইয়াত চাব পাৰোঁ এভাৰেজ স্টেপছ কিমান আছে টোটেল কিলোমিটাৰ কিমান আমি খোজ কাঢ়িলো বা দৌৰিলো এইবিলাকো ওলাই তাৰ গোল কৰিলো এইবিলাক সব ইয়াত মি ফিট এপটোত আপুনি চাব পাৰিব কল কাটি দিব কাৰণে মি বেন 3 ডালৰ তলৰ বাটনটোত প্ৰেছ কৰি ধৰি থাকিব এয়া দেখিব পাৰিছে কলটো কাটা গৈছে পেনডাল এনেকৈ টাচ কৰিলে ওলাব আজি কিমান স্টেপছ খোজ কাঢ়িলে হেতু ওলাব তাৰ পিছত আছে কিমান ডিসটেন্স খোজ কাঢ়িলে বা কিমান ডিসটেন্স আপুনি দৌৰিলে হেতু ওলাব তাৰ পিছত আছে কিমান ক্যালোৰি এনাৰ্জি বাৰ্ন কৰিলে আজি হেতু ওলাব তাৰ পিছত আছে ব্যাটাৰি পাৰ্চেন্টেজ কিমান আছে বেনডালৰ হেতু ওলাব যত মই এই বাটনটো ট্যাপ কৰিবলৈ বেক গৈছো তাৰ পিছত অপচনটো আছে হাৰ্ট ৰেট অপচন এই হাৰ্ট ৰেট অপচনটোত আপুনি আপোনাৰ হাৰ্ট ৰেটটো কিমান চলি আছে হেতু ইয়াত চাব পাৰিব চাবৰ কাৰণে আপুনি এই তলৰ বাটনটোত এনেকুৱাকৈ প্ৰেছ কৰি পৰা ধৰি থাকিব তাৰ পিছত আপোনাৰ হাৰ্ট ৰেটটো ইয়াত দেখুৱাব তাৰ পিছৰ অপচনটো হৈছে ওয়েদাৰ ইনফোত আজি ৰ'দ দিবনে বৰষুণ দিবনে ডাৱৰীয়া হ'বনে বা আজি গৰম কিমান হ'ব হেতু ইয়াত বা ঠাণ্ডা কিমান হ'ব হেতু ইয়াত দেখাব তাৰ পিছত অহাকালিৰো চাব পাৰিব পৰখি দিনাৰো চাব পাৰিব মই বেক কৈছো তাৰ নেক্সট অপচনটো হ'ল নটিফিকেশনছ আপোনাৰ মোবাইলৰ ইনবক্সৰ মেছেজবোৰ ইয়াত চাব পাৰিব WhatsAppৰ মেছেজবোৰ ইয়াত চাব পাৰিব ফেসবুকৰ মেছেজবোৰ চাব পাৰিব জিমেইলৰ ইমেইলবোৰো চাব পাৰিব বা যিকোনো এপছৰ মেছেজবোৰ ইয়াত চাব পাৰিব তাৰ পিছৰ অপচনটো হৈছে মোৰ অপচনত আছে এই ষ্টপ ৱাচটো কেনেকৈ চলাই মই দেখাই দিছো ষ্টপ ৱাচটো চলাবৰ কাৰণে এই তলৰ বাটনটোত প্ৰেছ কৰি ধৰি থাকিব ষ্টপ ৱাচটো এনেকৈ ষ্টাৰ্ট হৈ যাব তাৰ পিছত ষ্টপ ৱাচটো বন্ধ কৰিবৰ কাৰণে আপুনি এই স্ক্ৰিনখনত এনেকৈ টাচ কৰি দিব তেতিয়া হলে ষ্টপ ৱাচটো ষ্টপ হ'ব তাৰ পিছত যদি ৰিসেট কৰিব বিচাৰিছে তেতিয়া হলে আকৌ এই তলৰ বাটনটোত আপুনি প্ৰেছ কৰি ধৰি থাকিব তেতিয়া হলে ৰিসেট হৈ যাব তাৰ পিছত আছে এই সাইলেন্ট অপচনটোৰে আপোনাৰ মোবাইলটো সাইলেন্ট মোড কৰিব পাৰে বা সাইলেন্ট মোডটো অফ কৰিব পাৰে তাৰ পিছৰ অপচনটো আছে ফাইন্ড ডিভাইস অপচনটো এই অপচনটো যদি আপোনাৰ মোবাইলটো ৰাখি পেলাই ক'বাত আপুনি পাহৰিছে তেতিয়া হলে এই ফাইন্ড ডিভাইস অপচনটোৰে আপুনি ইজিলি আপোনাৰ মোবাইলটো বিচাৰি উলিয়াব পাৰে মই কেনেকুৱাকৈ দেখাই দিছো এনেকুৱাকৈ যদি আপুনি দিয়ে তেতিয়া হলে আপোনাৰ মোবাইলত এটা সাউন্ড এটা হ'ব এনেকুৱাকৈ আপুনি মোবাইলটো আপোনাৰ বিচাৰি উলিয়াব পাৰিব মই অফ কৰি দিছো এটো তাৰ পিছৰ অপচনটো হ'ল স্ক্ৰিন অপচনটো এই স্ক্ৰিন অপচনটো হৈছে আপোনাৰ ডিসপ্লে স্ক্ৰিন ষ্টাইলটো যদি চেঞ্জ কৰিব বিচাৰিছে তেতিয়া হলে ইয়াত স্ক্ৰিন ষ্টাইল তিনি ধৰণৰ আছে তিনি ধৰণৰ ষ্টাইলৰ যিকোনো এটা আপুনি ইয়াত সেট কৰিব পাৰে আৰু লাষ্টত আছে এই এবাউট অপচনটোত গৈ আপুনি বেনডাল কিমান ভাৰ্সন হয় হেতু ইয়াত চাব পাৰিব মই মেনশন কৰিছিলো নে মি বেন 3 ডাল 5 ATM ওয়াটাৰ ৰেজিস্ট্যান্ট হয় মানে এইডাল পিন্ধি আপুনি 50 মিটাৰছ দলৈকে পানী তলত নিব পাৰিব এইডাল পিন্ধি পেলাই
আৰামছে বৰষুণত জিকাব পাৰিব গা ধুতে এডাল পিন্ধি ধুব পাৰিব বা সুইমিং কৰোতেও এডাল পিন্ধি প্লে কৰিব পাৰিব ওভাৰঅল এই Mi Band 3 ডাল হৈছে গুড সাকসেছৰ Mi Band 2 ডালৰ মোৰ অপিনিয়নত এই Mi Band 3 ডাল হৈছে কম দামৰ ভিতৰত পোৱা কোৱালিটি ওয়াইজ বেষ্ট বাজেট ফিটনেস ব্যান্ড আপুনিও যদি এই Mi Band 3 ডাল কিনিব বিচাৰিছে তেতিয়া হলে মই লিংক তলত ডেসক্ৰিপচনত দিছো এই লিংকটোত গৈ পেলে আপুনিও এই Mi Band 3 ডাল কিনি লব পাৰিব আৰু মোৰ ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ এৰিছো আকৌ লগ পাম আপোনালোকক মোৰ নেক্সট ভিডিওত